গুৱাহাটী মহানগৰীত প্ৰতিদিনে বৃদ্ধি পাইছে অপৰাধজনিত ঘটনা। এই অপৰাধজনিত ঘটনাৰ অন্যতম কাৰণ হৈছে গুৱাহাটী মহানগৰীত বিকল হৈ আছে চিচিটিভি কেমেৰা। আজি আমি গুৱাহাটী মহানগৰীৰ কেইবাটাও স্থান পৰিভ্ৰমণ কৰিছোঁ আৰু তাত যিসমূহ গুৱাহাটীৰ ৰাজপথত লাগি থকা চিচিটিভি, সেই চিচিটিভিসমূহ কিন্তু বিকল হৈ আছে। বৰ্তমান গণেশগুৰি উৰণীয়া সেতুৰ তলত আছোঁ আৰু এয়া উৰণীয়া সেতুৰ তলৰ দৃশ্য আমি দেখুৱাইছোঁ। এইটো এটা চিচিটিভি, এই চিচিটিভিটো কিন্তু বৰ্তমান সময়ত বিকল হৈ আছে। আমি যিহেতু ইয়াৰ তত্ত্বাৱধানত যিখন থানা আছে সেই থানাটো আমি সুধিছোঁ, কিন্তু আৰু তেওঁলোকেও জনোৱা অনুসৰি এতিয়া বৰ্তমান সময়ত এইটো চিচিটিভি বিকল হৈ আছে আৰু যাৰ ফলত গুৱাহাটী মহানগৰীত প্ৰতিদিনে বৃদ্ধি পাবলৈ ধৰিছে অপৰাধজনিত ঘটনা, অৰ্থাৎ চোৰ ডকাইত অথবা যেনেধৰণে যিকোনো লোকে অহা যোৱা কৰিলে তাক কোনো দুষ্কৃতিকাৰীয়ে আক্ৰমণ কৰিব পাৰে আৰু কিন্তু তাৰপিছত আৰক্ষীৰ হাতত কোনো ধৰণৰ তথ্য নাথাকে। আৰু এই কথা সদৰি কৰিছে গুৱাহাটী মহানগৰীৰ আৰক্ষী আয়ুক্তগৰাকীয়ে এই কথা সদৰি কৰিছে। আৰু যিহেতু আমি জনাব লাগিব যে এইসমূহ চিচিটিভি বিকল হোৱাৰ ফলতেই কিন্তু একাংশ লোকে এতিয়া যিসমূহ অপৰাধজনিত ঘটনা কৰিবলৈ সক্ষম হৈছে। আৰু আমি গুৱাহাটী মহানগৰীৰ বিভিন্ন স্থান পৰিভ্ৰমণ কৰিছোঁ আৰু বিভিন্ন স্থানত গুৱাহাটী মহানগৰীৰ খানাপাৰাৰ পৰা মালিগাঁওলৈকে যিমানসমূহ চিচিটিভি আছে তাৰে সৰহ সংখ্যকেই বৰ্তমান সময়ত কিন্তু বিকল হৈ আছে। এইটো এটা চিচিটিভি, আমি ইয়াৰ পৰা আমি জুম কৰি দেখাবলৈ অনুৰোধ জনাইছোঁ। এই চিচিটিভিটোও কিন্তু বৰ্তমান সময়ত বিকল হৈ আছে। গতিকে এনেধৰণৰ ঘটনা, যিহেতু গুৱাহাটী মহানগৰীত বহু ধৰণৰ অপৰাধজনিত ঘটনা সংঘটিত হয় আৰু তাৰপিছত যদি এনেধৰণে চিচিটিভি কেমেৰাসমূহ বিকল হৈ থাকে তেনেহ'লে আৰক্ষীয়ে হাতৰ পৰা সাৰি যায় যিসকল দুষ্কৃতিকাৰী আছে তেনে লোক। আৰু তাৰ ফলতে এতিয়া গুৱাহাটী মহানগৰীত প্ৰতিদিনে বৃদ্ধি পাইছে অপৰাধজনিত ঘটনা। আৰক্ষী বা যি সময়ত ইয়াত ট্ৰেফিক পুলিচ থাকে, যান বাহন আৰক্ষী থাকে আৰু কোনো যদি লোকে এই যান বাহনৰ নিয়ম নমনাকৈ সাৰি যায় তেতিয়াও কিন্তু আৰক্ষীয়ে তেওঁলোকক ধৰিবলৈ নোৱাৰে। তেনেধৰণৰে ঘটনা এতিয়া গুৱাহাটী মহানগৰীত নিতৌ সংঘটিত হৈ আছে। আমি ইয়াত থকা আমি এগৰাকী আৰক্ষীৰ পৰা, যান বাহন আৰক্ষীৰ পৰা সুধিব বিচাৰিম, অকণমান বাইদেউ ৰৈ দিব। যিহেতু গুৱাহাটী মহানগৰীত ইমান চিচিটিভি কেমেৰা আছে আৰু যেতিয়া আপোনালোকে ৰাজপথত ধৰি লওক কোনোবা এজন দুষ্কৃতিকাৰী পলাই গৈছে বা ডকাইতি কৰিছে, চুৰ কৰিছে, তেতিয়া আপোনালোকে চিচিটিভিত চাই তেওঁক ধৰিব পাৰে। কিন্তু এই ক্ষেত্ৰত গুৱাহাটী মহানগৰীত যিসমূহ চিচিটিভি আছে প্ৰায় বিকল হৈ আছে, তেতিয়া আপোনালোকে ধৰিব পাৰেনে নোৱাৰে, তেনেকৈ তেতিয়া দিগদাৰ হয়। চিচিটিভি নহ'লে অলপ দিগদাৰ হয়, তেওঁ আৰু ওপৰৱালা অফিচাৰ বাৰু হেৰিটোৱে আৰু ধৰিব পাৰে। সেইটো কাৰণে চিচিটিভি থকাটো জৰুৰী, আমিও বিচাৰোঁ চিচিটিভি হ'লে আমাৰ মানে সুবিধা হয়। সেইটো কাৰণে হয় হয় সুবিধা হয়। যান বাহনৰ ক্ষেত্ৰতো ঠিক একেই কথা আমি ক'ব লাগিব, যিহেতু যান বাহনৰ যিসকলে নিয়ম উলম্ভা কৰে তেতিয়াও কিন্তু এই চিচিটিভিৰ জৰিয়তে তেওঁলোকক ধৰিব পাৰি। কিন্তু যান বাহন যিহেতু ইয়াত চিচিটিভি বিকল হৈ আছে তেনে ক্ষেত্ৰতো কিন্তু আৰক্ষীয়ে হাতৰ পৰা এনেধৰণৰ যিসমূহ অপৰাধী আছে সেই অপৰাধীসমূহ সাৰি যোৱা দেখিবলৈ পোৱা যায়। গুৱাহাটী মহানগৰীৰ আমি খানাপাৰাৰ দৃশ্য আপোনালোকক দেখুৱাই আছোঁ। খানাপাৰাত যিকেইটা চিচিটিভি লগাই থৈ দিয়া হৈছে সেইকেইটা কিন্তু আটাইকেইটা বিকল হৈ আছে। গুৱাহাটী মহানগৰীৰ গণেশগুৰিত দেখুৱাইছোঁ, গণেশগুৰিতো সেই একেই অৱস্থা। আৰু ইয়াৰ লগতে আমি জি এছ ৰোডৰ কেইবাটাও চিচিটিভি আমি দেখিছোঁ, কিন্তু সেই আটাইবোৰ বৰ্তমান সময়ত বিকল হৈ আছে। গুৱাহাটী মহানগৰীত প্ৰায় 200ৰো অধিক চিচিটিভি লগাই থোৱা হৈছে, কিন্তু সেইসমূহ চিচিটিভি বৰ্তমান সময়ত কাৰ্যক্ষম হৈ নাই। তেনে ক্ষেত্ৰত কিন্তু আৰক্ষীয়েও সদৰি কৰিছে যে বৰ্তমান গুৱাহাটী মহানগৰীত চিচিটিভি নাই আৰু যাৰ ফলতে এতিয়া গুৱাহাটী মহানগৰীত নিতৌ অপৰাধজনিত ঘটনা সংঘটিত কৰিবলৈ একাংশ অপৰাধীয়ে সুবিধা পাইছে।